Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত এটা ৰেচিপি ভিডিঅ' লৈ আহিছো আৰু সেই ৰেচিপিটোৰ নাম হৈছে masala paneer. সো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰো। ফাৰ্ষ্টতে মই পনীৰখিনি ভাজি লৈছো। আপোনালোকে যদি ভাজিব নোখোজে তে এইটো ষ্টেপ স্কিপ কৰিব পাৰে। তাৰ পিছত বাছি থকা তেলখিনিত মই আলু এটা ভালদৰে ভাজি লম। যেতিয়া আলুখিনি ভালদৰে অলপমান ভাজা যাব তেতিয়া মই পিয়াজখিনি দি দিম। ইয়াতে মই দুটা পিয়াজ দিছো। দিয়াৰ পিছত পিয়াজখিনি আধা ভাজা হোৱাৰ পিছত ইয়াতে মই নিমখ, হালধি, দালচিনি পাউডাৰ আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দি কেনে ভালদৰে মিক্স কৰি লম। ইয়াতে মই জিৰা ধনিয়াৰ পেষ্ট 1 চামুচ দিছো। দিয়াৰ পিছত বেচন অলপমান দিছো। দিয়াৰ পিছত মছলাখিনি ভালদৰে ভাজি লৈছো। মছলাখিনি ভালদৰে ভজা হোৱাৰ পিছত টমেটো পিউৰিখিনি দি দিছো। দিয়াৰ পিছত অলপমান চেনি দিছো যাতে বিলাহীখিনি ভালদৰে সিজি যায়। যোৱাৰ পিছত ইয়াতে মই অলপমান আদা কাটি দিছো। দিয়াৰ পিছত পানী অলপমান দিছো। আপোনালোকে পানী নেদিলেও হ'ব। হোৱাৰ পিছত মই পনীৰখিনি দি দিছো। দিয়াৰ পিছত উতল আহাৰলৈকে ৰখি আছো। So guys, আমাৰ masala paneer ready. আজিলে ইমানে। ভিডিঅ'টো যদি ভাল লাগিল তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। Thank you everyone.